ছাত্ৰ-ছাত্ৰীসকল তোমালোকে কোন পাঠটোৰ ইতিমধ্যে ভালেমান ধাৰণা ইয়াৰ আগৰ ভিডিঅ'সমূহৰ যোগেদি লাভ কৰিলা। তোমালোকে শিকিছিলা সূক্ষ্ম কোণ, স্থূল কোণ কাক বোলে, সমগুণ কাক বোলে, এইসমূহ ধাৰণা তোমালোকে ইতিমধ্যে পালা। আৰু লগতে অন্যান্য কিছুমান ক্ৰিয়াকলাপো তোমালোকে কৰিলা, যেনে ঘড়ীৰ কাটাবিলাকে কেনেকুৱা ধৰণৰ কোণৰ সৃষ্টি কৰে, হয়নে? এইবিলাক ধাৰণা তোমালোকে পাই গ'লা। এতিয়া তোমালোকৰ পাঠটোৰ আৰম্ভণিতে আমি একোটা কোণ পৰীক্ষক সাজিছিলোঁ, হয়নে? এনেধৰণে কাগজ লৈ কোণ পৰীক্ষক সজা হৈছিল আৰু সেই পৰীক্ষকটোৰ যোগেদি আমি কি জুখিছিলোঁ, কোণবিলাক, কোণটো কোণ সমকোণতকৈ ডাঙৰ, কোণটো সমকোণতকৈ সৰু আৰু কোণটো সমকোণ, সেইবিলাক ধাৰণা তোমালোকে লাভ কৰিলা আৰু তোমালোকে জুখিবলৈও শিকিছিলা। আজি আমি তোমালোকক শিকাম কোণটো, কোণবিলাক মানে কেনেধৰণে আমি জুখিব পাৰোঁ, এনেকুৱা ধৰণৰ এই ধৰণৰ সঁজুলিৰ বাহিৰেও আমাৰ জ্যামিতিত থকা এনেকুৱা ধেনুখনৰ নিচিনা যিটো সঁজুলি আছে, সেই সঁজুলিটোৰ সহায়ত আমি কিধৰণে কোণ জুখিব পাৰোঁ আৰু কোণটোৰ সঠিক মাপ আমি কেনেধৰণে পাব পাৰোঁ, সেইবিলাকৰ বিষয়ে আমি আলোচনা কৰিম। প্ৰথমে তোমালোকক কওঁ যে কোণবিলাক আমি জোখোঁতে এটা বিশেষ একক ব্যৱহাৰ কৰোঁ, সেইটোক কোৱা হয় ডিগ্ৰী। কি কোৱা হয় সেইটোক? আমি ডিগ্ৰী বুলি কওঁ, হয়নে? কোনো এটা কোণ কিমান ডাঙৰ বা কিমান সৰু সেই কথাটো আমি ডিগ্ৰীৰ সহায়ত বুজাওঁ, হয়নে? যেনে মুদ্ৰাক আমি টকা পইচা এনেধৰণে এনেধৰণে কওঁ, আৰু লগতে আমাৰ অন্যান্য বস্তু জোখাৰ কিছুমান একক আছে, ঠিক তেনেধৰণে এই কোণবিলাক আমি এই ডিগ্ৰীৰ সহায়ত জোখোঁ আৰু লিখোঁতে আমি এনেধৰণে লিখোঁ, আৰু তাৰ এটা চিন আছে, চিনটো হৈছে এনেকুৱা ধৰণৰ, হয়নে? তোমালোকক এতিয়া মই এনেধৰণে কোণমান যন্ত্ৰৰ সহায়ত, এইটো কোণমান যন্ত্ৰ বুলি কোৱা হয়, এই ধেনুখন যে আমি পাইছিলোঁ তোমালোকক আকৌ দেখুৱাম মই ছবিত, সেই ধেনুখনক আচলতে কোণমান যন্ত্ৰ বুলি কোৱা হয়। এতিয়া পোনে পোনে তোমালোকৰ পাঠলৈ যাওঁ। কোণমান যন্ত্ৰ বুলি কওঁতে তোমালোকৰ জ্যামিতিৰ বাকচত থকা এই ধৰণৰ সঁজুলিটোৰ কথা তোমালোকে গম পাইছা আৰু ইয়াৰ সহায়তে আমি বিভিন্ন আকাৰৰ কোণবিলাক হিচাপ কৰি বা জুখি উলিয়াওঁ। কোণটো কোণ, কিমান ডাঙৰ, কিমান সৰু, কিমান ডিগ্ৰী, সেই বিষয়ে আমি এই সঁজুলিটোৰ সহায়ত জানিব পাৰোঁ। এতিয়া আমি চাওঁচোন এই কোণবিলাক আমি কেনেধৰণে জোখোঁ। কোণটো জোখাৰ আগতে তোমালোকক কোণমান যন্ত্ৰটোৰ বিষয়ে আকৌ এবাৰ দেখুৱাইছোঁ, কোণমান যন্ত্ৰটো আৰু ইয়াত থকা কিছুমান এই ৰেখাবিলাকৰ নামবিলাকৰ বিষয়ে তোমালোকক ক'বলৈ ওলাইছোঁ। প্ৰথমতে চোৱা, এই মাজতে আছে এইটো ৰঙা বিন্দুটো, সেইটোক কোৱা হয় কেন্দ্ৰ বিন্দু। সেইটো কি বুলি কোৱা হয়? কেন্দ্ৰ বিন্দু। আৰু এই কাষত যে আছে এই ৰেখাডাল, এইবিলাক যে, এই ৰেখাবিলাকক কি বুলি কোৱা হয়? আনুভূমিক ৰেখা, হয়নে? এইবিলাকক কি বুলি কোৱা হয়? আনুভূমিক ৰেখা বুলি কোৱা হয়। এতিয়া তোমালোকে কাষত ইয়াত দেখিছানে সৰু সৰু দাগ দেখিছা, হয়নে? সৰু সৰু আঁচ দেখিছা আৰু মাজে মাজে এডালডাল দীঘল আঁচ এনেধৰণে দেখিছা। এই সৰু সৰু আঁচডালে কি বোলে কি বুজায়? এই সৰু আঁচডালৰ পৰা এই সৰু আঁচডাললৈ কিমানকণ? এক ডিগ্ৰী, হয়নে? কিমান ডিগ্ৰী বুলি কওঁ আমি? এক ডিগ্ৰী। তোমালোকে ইতিমধ্যেই পাই আহিছা যে আমি কোণবিলাক জোখোঁতে ডিগ্ৰী ব্যৱহাৰ কৰোঁ, হয়নে? কোণটো কিমান ডাঙৰ বুলি ক'লে আমাক আমি ডিগ্ৰীত প্ৰকাশ কৰোঁ যে কোণটো 10 ডিগ্ৰী, 20 ডিগ্ৰী, 30 ডিগ্ৰী, হয়নে? গতিকে এই সৰু আঁচডালৰ পৰা ইডাললৈ এক ডিগ্ৰী। ঠিক তেনেধৰণে এই মাজৰ দীঘলডাল যেতিয়া হ'বগৈ তেতিয়া তাক আমি কিমান ডিগ্ৰী বুলি গম পাম? 5 ডিগ্ৰী। আৰু এইখিনি যেতিয়া পাবগৈ তেতিয়া আমি 10 ডিগ্ৰী এনেধৰণে আগবাঢ়ি গৈ থাকিব। এই শূন্যৰ পৰা এনেধৰণে আৰম্ভ হৈ যাব, এনেধৰণে আৰম্ভ হৈ কিমানলৈকে যাব? 180 ডিগ্ৰীলৈকে ই যাবগৈ, হয়নে? এতিয়া আমি তোমালোকক কোণটো কি ধৰণে জুখিব লাগে সেইটো অলপ কৈ দিওঁ। তোমালোকে এই কোণমান যন্ত্ৰটো ভালদৰে লক্ষ্য কৰা, তাত তোমালোকে কি দেখিছা? শূন্যৰ পৰা 180লৈকে মানবিলাক দেখিছা আৰু ঠিক সেইদৰে তাৰ ওপৰতো একেধৰণে শূন্যৰ পৰা 180লৈকে এনেধৰণে আমি মানবিলাক দেখিছোঁ। এতিয়া তোমালোকৰ মনত নিশ্চয় প্ৰশ্ন হ'ব যে আমি কোনখিনি মান আচলতে আমি গণনা কৰোঁতে ব্যৱহাৰ কৰিম, সেইটো নিৰ্ভৰ কৰিব তোমালোকে
গুণমান যন্ত্রটো কোনটোৰ ওপৰত কেনে ধৰণে বহুৱাইছা তাৰ ওপৰত হেই মানটো কোনটো মান লবা হেতু নিৰ্ভৰ কৰিব তোমালোকে হেতু কথা খেলিমেলি কৰিব নালাগে যে ইয়াত শূন্য আছে 180 আছে আমি কোনটো মান লম হেতু এতিয়া তোমালোকে জুখিবলৈ আৰম্ভ কৰোঁতে তাৰ মানটো হেতু কোনটো লবা হেতু তোমালোকৰ ক্লিয়ার হৈ যাব এতিয়া সোয়া আমি আগতে গম পাইছো এটো কেন্দ্রবিন্দু আৰু এডাল অনুভূমিক রেখা এতিয়া যিকোনো কোণ এটা জুখিবৰ সময়ত আমি তাৰ শীর্ষবিন্দুটো কোনটো এটো আৰু তাৰ শীর্ষবিন্দুটো এটো হয়নে এই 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 শীর্ষবিন্দুটো এই কেন্দ্রত বহুৱাব লাগিব হয়নে এই কেন্দ্রটো নি পেলাই কোনটোৰ শীর্ষবিন্দুত আমি বহুৱামগৈ ধৰা হল কোনটো এনে ধৰণৰ হয়নে আৰু তাৰ এডাল ৰেখা এই অনুভূমিক ৰেখাডালৰ লগত আমি পুনে পুনে বহুৱাই দিম এনে ধৰণে পুনে পুনে বহুৱাই দিম তেতিয়া সেই কোণটোৰ অনুভূমিক ৰেখাডালত এটা এডাল বাহু বহাই দিয়াৰ লগে লগে আনটো বাহু নিশ্চয় এনেধৰণে কোনোবা এফালে আমাৰ যাবগৈ হয়নে তেতিয়া আমি সেই কোণটো জুখিবলৈ পাৰিম যেনে এই কোণটোলৈ মন কৰা আমাৰ অনুভূমিক ৰেখাডাল আমি বহুৱালোঁ বহুৱাৰ পিছত আনটো মোৰ এইফালে গতি কৰিলে হয়নে বা আমি গণনাৰ সুবিধাৰ কাৰণে আমি এনেধৰণে দিছোঁ এইটো চোৱা এতিয়া তোমালোকে ভালদৰে মন কৰা আমি আনুভূমিক ৰেখাডালত এডাল বাহু বহুৱাইছোঁ আৰু শীৰ্ষবিন্দুটো কেন্দ্ৰবিন্দুত লগাইছোঁগৈ আৰু আনডাল বাহু আমাৰ কোনফালে গৈছেগৈ এইফালে গৈছে এতিয়া আমি এই কোণটোৰ মানটো কিমান বুলি গম পাম 60 আৰু 120 আমি দুটা দেখিছোঁ হয়নে এই বাহুডাল যিফালেই গতি কৰে সেইটোৱে হ'ব তাৰ মানটো সেই বাহুডাল গৈ যিটো মানত মানে যিটো সংখ্যাত চুবগৈ সেইটোৱে হ'ব তাৰ মানটো এতিয়া এই বাহুডালে আমাক 60 আৰু 120 সেই দুইটাতে স্পৰ্শ কৰিছেগৈ এতিয়া আমি কোনটো মান আমি তাৰ কোনটো মান ধৰিব লাগিব তাৰ কাৰণে আমি কি ধৰিম আমি প্ৰথমতে চাম আমাৰ আনুভূমিক ৰেখাডাল যিডাল আমি এই বাহুটো যিডাল আনুভূমিক ৰেখাৰ লগত লগাইছিলোঁ তাৰ পোনে পোনে থকা শূন্যটো তলত আছেনে ওপৰত আছে হয়নে তলৰ শাৰীত আছেনে ওপৰ শাৰীত আছে আমাৰ ক্ষেত্ৰত আমাৰ কোণটোত কি হৈছে ই তলৰ শাৰীত আছে হয়নে যদিহে তলৰ শাৰীত আছে তেতিয়া আমি তাৰ কোণটো মান ধৰিমগৈ সেই তলৰ মানটোহে তাৰ ধৰিমগৈ মানে এই কোণটো কিমান ডিগ্ৰী হ'ব 60 ডিগ্ৰী হয়নে এতিয়া আৰু এটা উদাহৰণ তোমালোকক দিছোঁ ভালদৰে চোৱা ধৰা হ'ল আমাক এটা কোণ জুখিবলৈ দিলে কোণটো এটা বাহু আমি এই অনুভূমিক ৰেখাডালত লগালোঁ কেন্দ্ৰবিন্দু কেন্দ্ৰত লগালোঁ আৰু আনটো বাহু এইফালে এনেধৰণে গতি কৰিলে সেইফালে আছেগৈ হয়নে এটা ইয়াত লগালোঁ আনুভূমিক ৰেখাডালত এডাল বাহু লগালোঁ শীৰ্ষবিন্দুটো কেন্দ্ৰবিন্দুত লগালোঁ আৰু ইডাল বাহু এনেধৰণে গতি কৰিলে এতিয়া এই কোণটোৰ মান আমি 70 বুলি ভাবিম নে 110 বুলি ভাবিম তাৰ কাৰণে আমি কি কৰিব লাগিব আমি চাম যে আমি এই বাহুটো যিটো আনুভূমিক ৰেখাডালত লগাইছিলোঁ সেই বাহুটোৰ পোনে পোনে থকা শূন্যটো তলত আছেনে ওপৰত আছে গতিকে আমি দেখিলোঁ যে সি তলত আছে গতিকে সেইকাৰণে আমি কোনটো মান ব্যৱহাৰ কৰিব লাগিব আমি তলৰ মানটো ল'ব লাগিব হয়নে আমি কোনটো মান ল'ম তলৰ মানটো শূন্যটো যিটো শাৰীত থাকে সেই শাৰীত থকা মানটোহে আমি ল'মগৈ গতিকে এই কোণটোৰ মান কিমান হ'লগৈ 70 ডিগ্ৰী হয়নে আমি কোণবিলাক কিহেৰে জোখোঁ ডিগ্ৰীত জোখোঁ সেইকাৰণে ইয়াক আমি কিমান ডিগ্ৰী বুলি ক'ম 70 ডিগ্ৰী বুলি ক'ম এতিয়া আৰু এটা উদাহৰণ চোৱা এইবাৰ আমি এইফালে চাওঁ হয়নে আমাৰ এই বাহুটো আনুভূমিক ৰেখাৰ লগত মিলালোঁ কেন্দ্ৰবিন্দু কেন্দ্ৰবিন্দুটো ইয়াত লগালোঁ তাৰ শীৰ্ষবিন্দুটো কেন্দ্ৰবিন্দুত লগালোঁ এতিয়া এইফালে চালোঁ আমি হয়নে এতিয়া এই কোণটো আমি কিমান ডিগ্ৰী বুলি ক'ম তাৰ একেবাৰে উজু নিয়মটো হৈছে যে আমাৰ এই বাহুটো চাম যিডাল আনুভূমিক ৰেখাডালৰ লগত লাগি আছে যিটো বাহু আমাৰ আনুভূমিক ৰেখাৰ লগত সমান্তৰাল হৈ আছে সেই বাহুটোৰ পোনে পোনে থকা শূন্যটো সেই বাহুটোৰ পোনে পোনে ক'ত আছে শূন্যটো ইয়াত আছেগৈ সেই শূন্যটো তলত আছেনে ওপৰত আছে আমি দেখিলোঁ যে এইবাৰ শূন্যটো ওপৰত আছে গতিকে আমি তলৰ মানটো ধৰিব লাগিবনে ওপৰৰ মানটো ধৰিব লাগিব গতিকে যিহেতু শূন্যটো ওপৰত আছে আমি কোনটো মান ধৰিমগৈ তাৰ ওপৰৰ মানটো আমি ল'ব লাগিব হয়নে তাৰ ওপৰৰ মানটো কিমান 70 গতিকে ইয়াৰ মানটো আমি কি বুলি ধৰিম 70 ডিগ্ৰী বুলি ক'ম হয়নে আমি তাৰ মানটো কিমান বুলি ক'ম 70 ডিগ্ৰী বুলি ক'ম এতিয়া তোমালোকে নিশ্চয় অকণমান বুজিব পাৰিছা যে গুণমান যন্ত্ৰৰ সহায়ত আমি কেনেধৰণে কোণবিলাক জোখোঁ তাৰ আকৌ এবাৰ মই ৰিপিট কৰি দিছোঁ
এইটো হৈছে কোনোমান যন্ত্ৰৰ কেন্দ্ৰবিন্দু এইকিডাল হৈছে আনুভূমিক ৰেখা হয়নে আমি যিকোনো এটা কোণ জুখিবৰ কাৰণে প্ৰথমতে এই কেন্দ্ৰবিন্দুত কোণটোৰ শীৰ্ষবিন্দুটো আমি লগাম শীৰ্ষবিন্দু কোণটোৰ এইটো হয়নে এইটো এই মূৰটো আনি এই কেন্দ্ৰবিন্দুত লগাই দিম আৰু কি কৰিম তাৰ এটা বাহু এই আনুভূমিক ৰেখাৰ লগত সমান্তৰালকৈ বহুৱাই দিম হয়নে বহুৱাই দিয়াৰ পিছত আনডাল মূৰ আনটো মূৰ কোনোবা এফালে আমাৰ যাব হয়নে সেই যিফালে যাব সেই মূৰটো যিটো সংখ্যাত পৰিবগৈ সেই সংখ্যাটোৱে হ'বগৈ তাৰ কি পাবলগীয়া মানটো কিন্তু এইখিনিতে এটা প্ৰশ্ন হ'ব তোমালোকৰ মনত যে ইয়াত দুটা মান আছে আমি কোনটো মান ল'ম তেতিয়া আমি কি কৰিম এই ৰেখাডালে ৰেখাডালৰ পোনে পোনে থকা শূন্যটো ক'ত আছে তলত আছে নে ওপৰত আছে যদিহে তলত আছে তেতিয়া আমি তলৰ মানটো ল'ম আৰু যদিহে ওপৰত থাকে তেতিয়া আমি ওপৰৰ মানটো ল'ম হয়নে এতিয়া তোমালোকক মই এটা সৰু ক্লিপ দেখুৱাম তাত তোমালোকে খুব সুন্দৰভাৱে বুজিব পাৰিবা যে আমি কেনেধৰণে জুখিব লাগে ইয়াত চোৱা ইয়াত আমাক জুখিবলৈ দিছিলে তলৰ কোণটো আমি কেন্দ্ৰত এনেধৰণে তাৰ শীৰ্ষবিন্দুটো কেন্দ্ৰবিন্দুত বহুৱাই ল'লোঁ আনুভূমিক ৰেখাডালে এইফালে মিলালোঁ আৰু তাৰ এটা বাহু এইধৰণে এইফালে আছেগৈ হয়নে তেতিয়া আমি জুখিলোঁ কিমান ডিগ্ৰী পালোঁ 115 ডিগ্ৰী আমি পালোঁ আকৌ এবাৰ চোৱা এইধৰণে কেন্দ্ৰবিন্দুত তাৰ শীৰ্ষবিন্দুটো মিলাই লৈ আনটো মূৰে কোনফালে গতি কৰিছে তাৰ শূন্যৰ পোনে পোনে থকা সেই আকৌ এবাৰ চাই লোৱা কেন্দ্ৰবিন্দু আৰু শীৰ্ষবিন্দু দুয়োটা লগ লগালোঁ তাৰ এটা বাহু আনুভূমিক ৰেখাডালৰ লগত লগালোঁ আৰু আনটো বাহু কোনফালৰ লগত মিলিছে সেই 100 আৰু 120ৰ মাজত ৰৈছেগৈ হয়নে আৰু সেইটো আমি কেনেধৰণে জুখিছোঁ এই শূন্যৰ পৰা এনেধৰণে আগবাঢ়ি গৈ সেইটো জুখিছোঁগৈ গতিকে তোমালোকে দুবাৰমান মন দি চাবা তেতিয়া ভালধৰণে বুজি পাবা তোমালোকে যদি আগৰ গুণমান যন্ত্ৰৰ সহায়ত কি ধৰণে আমি কোণ জোখোঁ সেইখিনি বুজি পাইছা তেন্তে এই কাৰ্যাৱলীকেইটা আজি কৰি পেলাবা তলৰ কোণবোৰৰ মাপসমূহ উলিওৱা এই কোণটোৰ মাপটো দি থোৱা আছে কিমান ডিগ্ৰী হৈছে 70 ডিগ্ৰী গতিকে বাকী কোনকেইটাৰ মাপকেইটাও তোমালোকে উলিয়াব লাগে আৰু এটা কথা মনত ৰাখিবা এই মাজৰ সংখ্যাটোৰ ওপৰত যিটো এনেকৈ শূন্যৰ নিচিনাকৈ লিখিছে সেইটোৱে কি বুজাব ডিগ্ৰী বুজাব গতিকে তোমালোকে এবাৰ এইকেইটা চেষ্টা কৰিবলৈ যত্ন কৰিবা তোমালোকে কোনোমান যন্ত্ৰটো এনেধৰণে বহুৱাই লৈ এইকেইটা কৰিবলৈ যত্ন কৰিবা যদি কিবা বুজি নোপোৱা আকৌ সুধিবা